মই ওলাইছোঁ এটা জেগাত আৰু কোনটো জেগা কি আছে তাত সকলোখিনি দেখা পাব। একদম ধুনীয়া জেগা, বতা জেগা, বৰষুণ বতৰ, বৰষুণ দিব চাগে। তথাপিও চাওঁ, চেষ্টা কৰোঁ ভিডিঅ'টো কিমান পাৰোঁ বনাবলৈ। তো চাই থাকক। বৰষুণে দিব শুকাইছো, ইমান কলা কলা দিয়ে। এয়া পাই গৈছোহি, এয়া একা বেকা বাটেৰি, এয়া বোকা ৰাস্তা, কি কম আৰু। এই চপলযোৰ হাতত খুলি লৈছো, মানুহ আছে বহুত। ৰাম ৰাম কৃষ্ণ ভগৱান, পুৱাই দিলাহি দেই, এয়া ভগৱানৰ কৃপাত পাই গৈছোহি। চাওক এতিয়া, উপভোগ কৰক আপোনালোকে। এতিয়া চাওক, ইয়াত শ্বুটিং চলি আছে, কিবা গানৰ ভিডিঅ' এটা বনাই আছে চাগে, শ্বুটিং কৰি আছে, মানুহবিলাক ঢেৰ আছে, চাই আছে। চাই থাকক। অ' বন্ধুসকলে, এয়াই আমাৰ মৰম লেন বুলি কোৱা ঠাইডোখৰ, য'ত নেকি প্ৰাকৃতিক সৌন্দৰ্যই ভৰপূৰ হৈ আছে। আপুনিও চাবলৈ আহক, মই চাবলৈ আহিলোঁ, সকলোৱে চাবলৈ আহক। প্ৰকৃতিৰ কি সৌন্দৰ্য আপোনালোকে চাবলৈ আহক, খুব ধুনীয়া। চাওক ইয়াৰ পানী কিমান ধুনীয়াকৈ বৈ আছে, চাওক চাওক চাওক।